বন্ধুবান্ধীসকল, মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। কণ্ঠশিল্পী নাহিদ আফ্ৰিনৰ আছে এটি বিৰাটেই ভাল খবৰ। বহুদিনৰ বিৰতিৰ পিছত নাহিদ আফ্ৰিনে আপোনালোকলৈ পুনৰ আনিছে এটি ভাল খবৰ। সঁচাকৈয়ে এতিয়া বিহুৰ বতৰ, গতিকে বিহুৰ বতৰত এপাক সকলোৱে নাচিম বুলিয়ে নাহিদ আফ্ৰিনে আপোনালোকলৈ লৈ আহিছে এটি বিহু সুৰীয়া গীত। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকেই শুনিছে। আজি নাহিদ আফ্ৰিনে নিজৰ ইউটিউব চেনেলত এটি বিহু সুৰীয়া গীত শুভ মুক্তি দিছে। আপোনালোকে গীতটি চাব বুলি আশা কৰিলোঁ। আহকচোন গীতটিৰ কিছু অংশ আমি উপভোগ কৰোঁ। তোমালৈ মোৰ প্ৰীতি দিওঁ বুলি চেনাইটি গাঁও বিহু